ये तो क्वेश्चन मार्क्स कट कर হাই, মই প্লাবিতা বৰঠাকুৰ আৰু মই আছোঁ গপশপ ৰেডিঅ' ষ্টেচনত 94.3। আগতে মই বিকজ মোৰ স্কিন ট'নৰ কাৰণে মই বহুত এডছ পাইছিলোঁ, কিন্তু মোৰ মাজুবা আকৌ একেবাৰে উল্টা। তাই মই যিও কৰোঁ তাতে চব ফলছবোৰ উলিয়াই উলিয়াই মোক কয় এইটো বেয়া আছে, সেইটো বেয়া আছে, সেইটো বেয়া আছে। অসমৰ বহুত ভাল এক্টৰছৰো হিন্দীটো ইমান ষ্ট্ৰং নহয়। যিহেতু আপোনাৰ বাহিৰত বলিউডত কাম কৰাৰ অভিজ্ঞতা আছে, গতিকে আউট অফ 10 আপুনি বলিউডৰ সেই ইণ্ডাষ্ট্ৰীটোক কিমান ৰেটিং দিব আৰু সেইটো হিচাপত অসমৰ ফিল্ম ইণ্ডাষ্ট্ৰীটোক কিমান ৰেটিং দিব? প্ৰফেচনেলিজিমত মই আউট অফ 10 তাৰ ইণ্ডাষ্ট্ৰীটোক ৰেট কৰিম 7, ইয়াৰটো ৰেট কৰিম 4। এক্টিং লাইনত হওক বা এনেকুৱা ধৰণৰ ফিল্ম ইণ্ডাষ্ট্ৰীত যিকোনো ক্ষেত্ৰত এখন মানুহে কয় যে এটা প্ৰীতি ফেচ হোৱা বা ধুনীয়া হোৱাটো খুব দৰকাৰ, সেইটো ক্ষেত্ৰত আপুনি কি ভাবে? আপুনি কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ পাইছে বা কেনেকুৱা ধৰণৰ চিনেৰিঅ' দেখিছে বাহিৰত বলিউডত? হয়, এইটো আগতে বহুতে সঁচা কথা আছিলে, কিন্তু মোৰ লাগিছে আজিকালি অলপ সলনি হৈছে। আজিকালি স্পেচিয়েলি বলিউডতো আপুনি চাব বহুত ভাল ভাল এক্টৰ্ছ আছে আজিকালি, যোন সেই কনভেনশ্যনেল ধুনীয়াটো চবেই হয় আই ফিল ইন দেয়াৰ ডিফাৰেণ্ট ৱেজ, আৰু কিন্তু যোনটো সেই কনভেনশ্যনেলি গুড লুকিং বুলি যোনটো কয় সেইটো আজিকালি আই ফিল ইমান ইম্পৰ্টেণ্ট নহয়। বাট এট দ্য ছেম টাইম আমাৰ ছ'চাইটিটো ইমান লগে লগেতো চেঞ্জ হৈ যাব নোৱাৰে, বহুত সময় লাগে। সেইকাৰণে মই এইটো ক'ম যে কোনোবা যদি ধুনীয়া হয় আৰু এক্টিং কৰিব খুজিছে তাহাঁতৰ বহুত বেছি এডভান্টেজ থাকে অ'ভাৰ সামবডি যোন ধুনীয়া নহয়। আৰু আমাৰ ছ'চাইটিটো ৰেচিষ্টো হয়, চ' কোনোবা যদি বগাও হয় সেইটোতো বহুত লাভ থাকে। মোৰ লাগে যে আগতে মই বিকজ মোৰ স্কিন ট'নৰ কাৰণে মই বহুত এডছ পাইছিলোঁ, আৰু যোনবিলাক মে বি মোৰ পিয়াৰ্ছে কিছুমানে সেইকেইটা এডছ নাপাইছিলে বিকজ অফ দেট। আপুনি বলিউডত চবেই কয় নেপটিজম বহুত চলে বা তেনেকুৱা ধৰণৰ নতুন যিবিলাকে নিউ ফেচ হয় তেওঁলোকে সুবিধা নাপায়, তো সেই ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণৰ তাত দেখিছে? চাওক, মই ক'ম যে সেইটোতো যিকোনো ইণ্ডাষ্ট্ৰীতে আছে। আপুনি যদি এতিয়া মোৰ যদি দেউতা ডক্টৰ হ'লহেঁতেন, মই যদি ডক্টৰ পঢ়ি আহিলোহেঁতেন আৰু যদি চাকৰি এটা এভেইলেবল আছিলে সেইটো হস্পিটেলত, মোক ডেফিনেটলি ট্ৰাই কৰিলেহেঁতেন দিবলৈ কাৰণে। কিন্তু আই ফিল যে কোনটো বস্তু মই অকণমান ৰং পাওঁ ইজ দেট কোনোবাই যদি সেই চান্সটো পোৱাৰ পিছত ভাল পাৰফৰ্ম নকৰে তাৰপিছতো সিহঁতে বহুত চান্সেছ পায় কম্পেয়াৰ্ড টু নিউ কামাৰ, যাৰ এখন চিনেমা বা এটা শ্ব' যদি ভাল নহয় তাৰপিছত তাৰ চান্সেছবোৰ একেবাৰে মিনিমাল হৈ যায়। তাৰমানে তেতিয়া এনেকুৱা হয় যে সেইটো কোনোবা যদি টেলেণ্টেড হয় তেতিয়াহ'লে কিয় নাপাব, তাহাঁতে ৰোল পাওঁ, তাহাঁতে প্ৰিভিলেজড হয়, তাহাঁতে সেই ঘৰটো জন্ম হৈছে। কিন্তু আই জাষ্ট ফি আৰু মই এইটো ভাবোঁ যে আমাৰ এজ অডিয়েঞ্চো বহুত অবচেশ্যন আছে ষ্টাৰ কিডছ লৈ পেলাই। চ' যদি অডিয়েঞ্চে কোনোবা ষ্টাৰৰ ছোৱালী বা ল'ৰা আছে বুলিয়েই যদি চাবলৈ নাযায় নগ'লেহেঁতেন তেতিয়া তাহাঁতে ইমান চান্স নাপালেহেঁতেন। বহুতে কাৰোবাৰ যদি কোনোবা যদি এক্টৰৰ পাৰফৰ্মেঞ্চ ভালো নহয় তথাপিও চায় এই আমুকৰ ছোৱালীজনীয়ে কেনেকুৱা কৰিছে চাওঁচোন, বৰ বেয়া কৰিছে বুলি শুনিছে সেইটোকে চাওঁচোন। চ' সেইটো কাৰণে ভিউৱাৰশ্বিপ আহে, কাৰণ কি আমাৰ অডিয়েঞ্চটো বহুত ষ্টাৰ ক্ৰেজি হয়, বহুত বেছিয়ে জানিব খোজে কি তাহাঁতৰ লাইফত কি চলি আছে, তাহাঁতে কি কৰিব খুজিছে, আৰু সেইটো কাৰণে আই থিংক অলৰেডি এটা অডিয়েঞ্চ বনি আছে। চ' প্ৰডিউচাৰ অভিয়াছলি সেইটোতে পইচা ঢালিব, কাৰণ কি ইটছ ইজি টু গেট ৰিটাৰ্ণছ। আপোনাৰ ঘৰতো যিহেতু আপোনাৰ বাপ পেৰেণ্টা বা সকলোৱে এই ইণ্ডাষ্ট্ৰীটোৰ সৈতে জড়িত হৈ আছে, গতিকে আপুনি যেতিয়া কোনোবা এটা কেৰেক্টাৰ প্লে কৰিবলৈ যায় তাৰ আগত আপোনালোকে কেতিয়াবা ডিছকাছ কৰেনে যে এইটো কেৰেক্টাৰ মই ল'ম নে বা এনেধৰণৰ এক্টিং মই কৰিম নে, বা এক্টিংটো কৰাৰ পাছতো আপোনালোকে ডিছকাছ কৰেনে এই ক্ষেত্ৰত? আমি বহুত ডিছকাছ কৰোঁ, আমি তিনিজনী ছিষ্টাৰ্ছ একদম ৱাকিং ডিষ্টেঞ্চত থাকোঁ আৰু আমি বহুত লগ চগ পাই থাকোঁ, খুব টাচত থাকোঁ, আৰু মই সিহঁতৰ পৰা তাহাঁত দুজনীৰ পৰাই খুব হেল্প লওঁ, কাৰণ কি যিহেতু মোৰ বা হয় দুইজনী, আৰু এজনী ইন ফ্ৰণ্ট অফ কেমেৰা কাম কৰে, এজনী বিহাইণ্ড দ্য কেমেৰা। চ' সেইকাৰণে মোৰ খুব সুবিধা হয় তাহাঁতৰ পাৰ্চপেক্টিভৰ কাৰণে। আৰু মোৰ অডিশ্যনছো যেতিয়া থাকে মই হেল্প লওঁ কেতিয়াবা কেতিয়াবা কেতিয়াবা, মই যদি শ্বিয়'ৰ নাথাকোঁ যেতিয়া হোম অডিশ্যন কৰোঁ নিজে দুটা তিনিটা টেক বনাই পেলাই কোনটো পঠাওঁ কোনটো নপঠাওঁ, কেতিয়াবা সিহঁতক সোধোঁ যে এইটো মানে এইটো স্ক্ৰিপ্ট হয় তোমালোকে প্লিজ চাই পেলাই কোৱা কোনটো ভাল হৈছে, চ' মই সেনেকৈ হেল্প লওঁ। হয়, একেলগে বহি পিনে আপোনাৰ চিনেমা বা মুভি সেইখন চাইনে কেনেকুৱা ধৰণৰ আপোনাক পৰামৰ্শ বা কমেণ্ট দিয়ে? তেওঁলোকে মোক বেছিভাগ মোৰ
ডাঙৰ পাই ইউজুৱেলি মোৰ বেছিভাগ সব কাম ভালেই পায় কাৰণ কি তাই মোক একদম মানে সৰু আৰু বেছি মৰম মানে মই জিও কৰে যেনেকৈ মানে মাক দেউতাকে কৰে যে জিও কৰে ল'ৰা ছোৱালী ভাল পায় তাই অলপ সেনেকুৱা হয় তাই মানে বেছি মৰমটো সেনেকৈ আহি যায় কিন্তু মোৰ মাজু বা আকৌ একেবাৰে উল্টা তাই মই জিও কৰোঁ তাতে সব ফল্চবোৰ উলিয়াই উলিয়াই মোক কয় এইটো বেয়া হৈছে সেইটো বেয়া হৈছে সেইটো বেয়া হৈছে তাই সবতছে ডাঙৰ ক্ৰিটিক অকল মোৰ নহয় তাই মানে বা আৰু আৰু আমাৰ সবৰে সবতছে ডাঙৰ তাইক তাই পটককৈ ভাল পোৱা অলপ দিগদাৰ আছে নতুনকৈ যিসকলে বলিউডলৈ যাব বিচাৰে বা এক্টিং কৰিব বিচাৰে বিশেষকৈ অসমৰ যিসকল অভিনেতা বা অভিনেত্রী আছে তেওঁলোকে কেনেকুৱা ধৰণৰ প্ৰবলেম গৈ প্ৰথম ফেজত তেওঁলোকে ফেস কৰিব পাৰে আৰু তাক লৈ আপুনি কি পৰামৰ্শ তেওঁলোকক দিব বিচাৰিব অসমত আসলতে অসমৰ বহুত ভাল এক্টৰছৰো হিন্দীটো ইমান ষ্ট্ৰং নহয় আৰু হেতু বহুত দৰকাৰ হয় বলিউডত সো বলিউডত আই ফিল কাম কৰিবলৈ গলে মানে মোৰ নিজৰো ইমান ভাল নহয় হিন্দীটো সো হেতুত আই থিংক কাম কৰাটো অকণমান নেচেচেৰী হয় কাৰণ সেইটো বহুতে আই ফিল ষ্ট্ৰাগল কৰে হিন্দী কোৱাটো কাৰণ কি যিহেতু আমাৰ বলিউডটো হিন্দী ইণ্ডাষ্ট্ৰী হয় তাতে সব বেছিভাগ স্ক্ৰিপ্টছ হিন্দী কেতিয়াবা কিছুমান ৰোলছ থাকে নৰ্থ ইষ্টাৰ্ণ কেৰেক্টাৰ্ছৰ কাৰণে সেইটো হ'লে মানে লাকি হৈ যায় যে ঠিক আছে বাট আদাৰৱাইজ সেইটো দৰকাৰ পৰে আৰু ছেকেণ্ডলি মই এইটো ক'ম যে বহুত হাৰ্ড হয় কাৰণ কি অসমীয়া ইণ্ডাষ্ট্ৰীটো ইমান চাইজৰ যদি হয় মানে বম্বে যোনটো ইণ্ডাষ্ট্ৰী আপুনি ক'ব পাৰে এই গুৱাহাটী চিটিখনৰ চাইজৰ হয় চ' বহুত বেছি কম্পিটিশ্যন আছে আৰু সেইকাৰণে মই এইটো ক'ম যে বহুত বেছি উইল পাৱাৰ লাগিব আৰু খুব উইল পাৱাৰতকৈ বেছি আই ফিল বহুত বেছি পেচেঞ্চ লাগিব কাৰণ কি সময় লাগে এনেকুৱা হ'ব পাৰে যে এখন ফিল্ম পালে আৰু তাৰপিছত এনেকুৱা নহয় যে তাৰপিছত একদম মানে বঢ়িয়াকৈ চলি গৈ থাকিব মই লিপষ্টিক আণ্ডাৰ মাই বৰখা শ্বুট কৰিছিলোঁ ভাবিছিলোঁ এজ এ লিড কৰিলোঁ এতিয়া মোৰ লাইফ বঢ়িয়া হৈ যাব কিন্তু চিনেমাখন ওলাওঁতে 3 বছৰ লাগিলে তাৰ আগতে চিনেমাখন ওলোৱাৰ আগতে এবছৰমান মোৰ ওচৰত একোৱে কাম নাছিলে তেতিয়া মই ভাবিছিলোঁ এক্টিং এৰি বেলেগ কিবা কৰোঁ নে কি কৰোঁ সেনেকৈ ফেজেছ থাকে চ' সেইটো এটা মানে এটা সেই পেচেঞ্চটো লাগিব যে অ'কে মানে টাইম লাগিছে কিন্তু কৰিবই লাগিব আপোনালোকে প্লিজ শুনি থাকক চাই থাকক ৰেডিঅ' গপশ্বপ আশা কৰিছোঁ আজিৰ এই পডকাষ্টৰ খণ্ডটি চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেন্তে আমাৰ ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব এইখিনিতে মই আপোনালোকক জনাব বিচাৰিছোঁ আমাৰ এই পডকাষ্টৰ খণ্ডটি কেৱল আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছতে নহয় এমেজন মিউজিক স্পটিফাই আৰু ইণ্টাৰনেট ৰেডিঅ'টো উপলব্ধ গতিকে তাতেও গৈ আপোনালোকে আমাৰ এই পডকাষ্টৰ খণ্ডটি উপভোগ কৰিব পাৰিব আজিলৈ ইয়াতে বিদায় মাগিছোঁ পুনৰ লগ পাম এটি নতুন খণ্ডত Gupshup, proud to be local.